নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, দীপাৱলীৰ প্ৰাকখনত মোদী চৰকাৰে দেশবাসীলৈ লৈ আহিছে এক বিশাল সুখবৰ। এইটো সুখবৰত কোৱা হৈছে, আপুনি যদি মাত্ৰ 250 টকাৰ একাউণ্ট খোলে তেনেহ'লে চৰকাৰে দিব আপোনাক 50 লাখ টকা। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, যদি আপুনি ভাৰতবৰ্ষত বসবাস কৰে বা অসমৰ স্থায়ী বাসিন্দা হয় তেনেহ'লে আপুনি মাত্ৰ 250 টকাৰ একাউণ্ট খুলিলে আপোনাক চৰকাৰে দিব 50 লাখ টকা। কিন্তু কেনেকৈ পাব আপুনি এই 50 লাখ টকা সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাম। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো প্ৰচুৰ পৰিমাণে শ্বেয়াৰ কৰি দিয়ক, কিয়নো আপোনাৰ এটা শ্বেয়াৰে আন দুজন মানুহৰ যাতে উপকাৰ হয়। আৰু আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ চোৱাটো আপোনাৰ একান্ত জৰুৰী যদি আপুনি এজন ভাৰতবৰ্ষৰ বাসিন্দা হয়। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। আপোনালোকে কথাখিনি অলপ ভালদৰে বুজি ল'ব, কেনেকৈ আপুনি 250 টকাৰ একাউণ্ট খুলিলে আপোনাক চৰকাৰে 50 লাখ টকা দিব সবিশেষ এতিয়া মই আপোনালোকক ক'বলৈ যাই আছোঁ। চাওক ইয়াতে কি কোৱা হৈছে, দীপাৱলীত নিজৰ ছোৱালীক দিয়ক এই উপহাৰ, 250 টকাৰ একাউণ্ট খুলিলে চৰকাৰে দিব 50 লাখ টকা। দীপাৱলীৰ সময়ত আপুনি নিজৰ ছোৱালীক উপহাৰ দিব বিচাৰিছে যদি সুকন্যা সমৃদ্ধি যোজনাত বিনিয়োগ কৰক ধন। দীপাৱলীৰ সময়ত আপুনি নিজৰ ছোৱালীক উপহাৰ দিব বিচাৰিছে যদি সুকন্যা সমৃদ্ধি যোজনাত বিনিয়োগ কৰক ধন। চৰকাৰে এই যোজনাৰ জৰিয়তে পাব লগা ধনৰ সুতৰ হাৰ 8.6% বৃদ্ধি কৰিছে। এই আঁচনিৰ বাবে একাউণ্ট খুলিবলৈ প্ৰয়োজন মাত্ৰ 250 টকা, যি আগতে আছিল 1000 টকা। এই আঁচনিখনৰ জৰিয়তে সুকন্যা সন্তান আৰ্থিকভাৱে লাভান্বিত হ'ব পাৰিব। এই যোজনাই ছোৱালীৰ জন্মৰ পৰা বিবাহ পৰ্যন্ত সকলো সামৰি ল'ব। আপুনি এতিয়া ক'ব পাৰে ক'ত এই একাউণ্ট খুলিব পাৰিম, ক'ত খুলিব চাওক। ইয়াতে কোৱা হৈছে, সুকন্যা সমৃদ্ধি যোজনাৰ একাউণ্ট আপুনি ডাকঘৰত খুলিব পাৰিব। আপোনাৰ ওচৰৰ যিকোনো ডাকঘৰত যায় আপুনি সুকন্যা সমৃদ্ধি যোজনাৰ বিষয়ে ক'লে আপুনি একাউণ্ট খুলিব পাৰিব মাত্ৰ 250 টকাত।